এই মুহূর্তত আমি নিউজ নেষ্টৰ সমুদ্ৰখ দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ। মৰিগাঁৱত কিছু মুহূৰ্তপূৰ্বে ছিঙিল খান্দাজান বিলৰ অতি গুৰুত্বপূৰ্ণ এটা মথাউৰি। কপিলী নৈৰ লগত সংযোগ থকা খান্দাজান বিলৰ মথাউৰি ছিঙাৰ ফলত এতিয়া শংকিত মৰিগাঁওবাসী। তীব্ৰ সোঁতেৰে পানী বৈছে বাসনাঘাট দিশে, যিকোনো মুহূৰ্ততে বাঢ়নী পানী সোমাব পাৰে মৰিগাঁও চহৰত। আৰু আমি পুনৰ জনাইছো নিউজ নেষ্টৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। মৰিগাঁৱত কিছু মুহূৰ্তে পূৰ্বে ছিঙিল খান্দাজান বিলৰ এটি অতি গুৰুত্বপূৰ্ণ মথাউৰি। কপিলী নৈৰ লগত সংযোগ থকা খান্দাজান বিলৰ মথাউৰি ছিঙাৰ ফলত এতিয়া শংকিত হৈ পৰিছে মৰিগাঁওবাসী। তীব্ৰ সোঁতেৰে পানী বৈছে বাসনাঘাট দিশে, যিকোনো মুহূৰ্তৰে বাঢ়নী পানী সোমাব পাৰে মৰিগাঁও চহৰত। কি কৰিব এইটো এতিয়া, মানে কাক দেখিব? চৰকাৰকো দেখিব নোৱাৰে, ভগৱানকো দেখিব নোৱাৰে। ভগৱানৰে দুখ বুলি ক'ব লাগিব একচুৱেলি। এই বহাগত যে এনেকুৱা ফিলাত হ'ব, মানে এইটো দুৰ্ভাগ্য আমাৰ সমাজৰ কাৰণে, ৰাইজৰ কাৰণে। যিহেতুকে কোনো খেতি বাতি, আমি কৃষিৰ ওপৰতহে চলোঁ গোটেই আমাৰ অঞ্চলটো, যিহেতুকে কৃষি পানী তলত, গতিকে আমাৰ অৱস্থা নাই, মানে পানীত হাঁহ নচোৱা অৱস্থা হৈছে। গতিকে এতিয়া আমি কাকো দুখিব নোৱাৰিছোঁ, একমাত্ৰ ভগৱানেহে আমাৰ এতিয়া ঈশ্বৰ, মানে ঈশ্বৰেহে বচাব লাগিব আৰু, নহ'লে উপায় নাই আৰু। দেখিছেই নহয় আৰু, গোটেই অসমবাসীয়ে দেখিছে, ইমূৰৰ পৰা সিটোলৈ ফিলাত য'তে নাযাওক ফিলাত। এতিয়া ধান যদিও সম্পূৰ্ণ পকা নাছিল, তো আধা পকাতে কাটিবৰ কাৰণে মানে জোৰ জা কৰা হৈছিল, মানে আধা পকাতে কাটি পেলাই পানীত উঠাব, মানে বামত উঠাবও সময় নিদিল। গতিকে এনেকৈ এনে সময়তে মথাপুৰি যিহেতুকে ভাগি গ'ল, মুহূৰ্তৰ ভিতৰত মানুহখিনি কেৱল মানে ওপৰত উঠাটোহে চিন্তা কৰা হ'ল। নহ'লেতো নহ'লেহে পানীতে আকৌ মানুহখিনি মানে আকৌ বেছি জোৰোলা জোপোৱা হ'লহেঁতেন। গতিকে এনেকুৱা পৰিস্থিতি, গতিকে আৰু কি কৰিব? কাৰণ এইটো ঈশ্বৰৰ মহিমা, ঈশ্বৰে কৰিছে এইটো। হঠাৎ যিহেতুকে মথাপুৰিটো ভাঙি গ'ল আৰু মানুহখিনিতো উপায় নাই, তৎমুহূৰ্তৰ ভিতৰত কি কৰিব, কি উপায় উলিয়াব, সেইকাৰণে কেৱল মানুহখিনি বামত উঠাটোহে চিন্তা কৰিব।